ঐ এখন কিনো দিন আহিলেও সম্পত্তিৰ লোভত বিয়া পাতি দিছিলো সৰুতে ল'ৰাটো। এতিয়া দেখিছো আমাৰ ঘৰলৈ পুলিচো আহিব, মহিলা কমিটি মানুহো আহিব, মোৰ জয়েনে যায় লাগিছে, তলৰ পৰা গোটেইখন চেঁচা পৰি আহিছে। এইজনী ক'ত গ'ল জানো পাই? অথনি পৰা দেখা নাই। তাই আকৌ চেংগুটি খেলেগে, লুডু খেলেগে, এইবোৰহে কৰি ফুৰে। অ' মাজনী, মাজনী অ খালি খালি খালি, তই একো কি কৰিছ? উতলা খেলা সময় নহয় কি এইটো, থ তই বিচনাত সোমাগে যা, বিচনালৈ সোমাই নে, হা হা বিচনালৈ সোমাহি। লুকাই থাক দে, মই তোক চামহি দে। হে ভগৱান, মোক কি হ'ল বাৰু সঁচাকে? ল'ৰাটো যেনিবা যেনে তেনে কৰি বাংলাদেশলৈ পঠিয়াই দিলো, এইজনী আকৌ ইয়াত থাকি গ'ল নহয়। এতিয়া কেনেবাকৈ যদি মহিলা কমিটি আৰু পুলিচ আহে, মোকটো সুদাই দেৰে ময়ে ফুচিম। সম্পত্তি অহাত মই তাইক বিয়া পাতিলোঁ, বোলো ঘৰটো বনালোঁ, চোফা টোফা এইবোৰ কিয় কিনিবলৈ পইচা আছে মোৰ, বিয়া পাতিলোঁ, যৌতুক আনিলোঁ। এতিয়াহে মই পস্তাইছোঁ, ভগৱান এইবোৰ কি ওলালো, চাওঁ চাওঁ মহিলা কমিটি আহিছে নি বাৰু। চেংগুটিকে খেলোগে কোনে মৰিলো মৰিলো মৰিলো, যিটোলৈকে মই সেইটোকে হ'ল, এইজনী ভিতৰত সোমালে এতিয়া মই কি কওঁ, পলাইছো অ ভগৱান ক'ত লুকাওঁ, নাই ওলাই তাত বহিবলৈ শুনিলে। আহক আহক বহক বহক, আপুনি চাহ খাবনে, ঠাণ্ডা পানী খাবনে, কুহুমীয়া পানী খাবনে, কি খাব? আপুনি চাহ বাদ দিয়ক, আপোনালোকৰ বাল্য বিবাহ আছিলে ন, বোৱাৰী কুলিয়া নক যাওক। কোৱা বোৱাৰী, আমাৰ বাল্য বিবাহ নাই কৰা নহয়, কেলৈ লোৱা নাই, এইবোৰ দিনে খেলিছিলে তাহাঁতি, লোৱা নাই নহয়, এতিয়া লোৱা বাংলাদেশলৈ গ'ল, আৰু মোৰ বোৱাৰী নাই, কোৱা বোৱাৰী আছে মোৰ নাই নহয়, এজনী মোৰ ছোৱালীহে, তাকে উলিয়াই নক, অ ঠাণ্ডালৈ কেলৈ আকৌ, কি হয় আপুনি বোৱাৰী কুলিয়াই নক, আপোনাৰ পৰা দিনেও যৌতুক কেছ আছে, দেখোন মোক কথা কৈছে, পুলিচ আহিলে মই কি কৰিম, লাঠি লৈ আহিব, এইজনী কেইটা মোক এইজনী হেৰি কৰো, মই চাদৰ মেখেলা খোলাই পেলাই কিবা বেলেগ কিবা পিন্ধাই থওঁ গা ছোৱালী বুলি কওঁ। সম্পত্তি লোভত ৰা সৰুতে বিয়া পাতি দিলো, ল'ৰা গৈ পেলাইগৈ বাংলাদেশ, বুঢ়াইক নিব পুলিচে, বস্তু বাহানি নিবহি বুঢ়াই ঘৰ মানুহে, মই এতিয়া গোটেইখন মোৰ টকলা হ'ল আৰু, মই কি কৰিম এতিয়া, মই কি কৰোঁ কি নকৰোঁ, মা ঘৰলৈকে যামগৈ আৰু। লগত লৈ যায় তাই মোক সম্পত্তি লোভত বিয়া পাতি আনিছিলে।